এই মুহূৰ্তত নিউজ দা আসামৰ দৰ্শকসকললৈ লৈ আহিছোঁ এটা ডাঙৰ খবৰ। চামগুৰিৰ সূতাৰ ডেকাচুকত দিন দুপৰতে চাঞ্চল্যকৰ চুৰিকাণ্ড। ঘৰত মানুহ নথকাৰ সুযোগ লৈ চোৰে লুটিলে লক্ষাধিক টকাৰ আ অলংকাৰ, নগদ 25,000 টকা। ঘৰৰ চিলিং ভাগি চোৰ প্ৰৱেশ কৰিছিল যোগেন ডেকা নামৰ লোকজনৰ ঘৰত। ঘটনাস্থলীত খাটোৱাল আৰক্ষী উপস্থিত হৈ আৰম্ভ কৰিছে প্ৰাৰম্ভিক অনুসন্ধান। আমি পুনৰ কৈছোঁ, চামগুৰিৰ সূতাৰ ডেকাচুকত দিন দুপৰতে চাঞ্চল্যকৰ চুৰিকাণ্ড। ঘৰত মানুহ নথকাৰ সুযোগ লৈ চোৰে লুটিলে লক্ষাধিক টকাৰ আ অলংকাৰ, নগদ 25,000 টকা। এই মুহূৰ্তত নিউজ দা আসামৰ দৰ্শকসকললৈ লৈ আহিছোঁ এটা ডাঙৰ খবৰ। চামগুৰিৰ সূতাৰ ডেকাচুকত দিন দুপৰতে চাঞ্চল্যকৰ চুৰিকাণ্ড। ঘৰত মানুহ নথকাৰ সুযোগ লৈ চোৰে লুটিলে লক্ষাধিক টকাৰ আ অলংকাৰ, নগদ 25,000 টকা। আমি পুনৰ কৈছোঁ, চামগুৰিৰ সূতাৰ ডেকাচুকত দিন দুপৰতে চাঞ্চল্যকৰ চুৰিকাণ্ড। ঘৰটো কোন জেগা? সূতাৰ ডেকাচুক দিন দুপৰতে কি দিন ডকাইতি হৈছে? দিন ডকাইতি মানে আমি ঘৰত মানুহ নাছিলোঁ সেই সময়ত। আমি এটা বিশেষ কাৰণত মানে এই নগাঁও পাৰ হৈ যি দক্ষিণপাট, দক্ষিণপাটলৈ গৈছিলোঁ আমি, আমাৰ শহুৰৰ ঘৰলৈ 9টা বজাত গৈছিলোঁ। তাৰপিছত আমি ঘৰত নাছিলে, সৰু ল'ৰাটো ঘৰত থাকে, সি মানে ক্লাছ আছে, সি 10 শ্ৰেণীত গ'ল, ঘৰত মানুহ নাছিলে সেই অৱস্থাত। কি নিলে? নিলেতো ধৰক আমি গম পোৱা মতে এতিয়া বৰ্তমান যদি আৰু কি ক'ত ওলাই নাজানো, কিন্তু বৰ্তমান মানে এওঁৰ যিটো গডৰেজটো আছিল, গডৰেজটোত তেওঁৰ যিখিনি অৰ্ণামেণ্টছ আছিল আৰু অলপ কেছ টকা আছিলে, মানে 22,000 মান বুলি কৈছে তেওঁ। গতিকে এই টকাখিনি আৰু মানে সেই গডৰেজটোত লকাৰটো খুলিলে, খুলি তাতে মানে তেওঁৰ অৰ্ণামেণ্টছখিনি পালে আৰু টকাটো লৈ গুচি গৈছে। কোনফালে চোৰ কোনফালে যে সোমাইছিলে? চোৰ সোমোৱা আমি বিশেষ এটাহে খুৰুঙা পাইছোঁ, মানে ধৰক এইপিনে যদি তলা চলা চব ভঙা নাই ক'তো, তলা আকৌ খুলি পেলাই চোৰে মানে তলা চাবি থৈহে গৈছে, গতিকে তেওঁলোক সোমোৱাটো বেলেগ বাটেদি সোমাব, সোমাই খুলি লৈছে, তেনেকুৱা এটা হৈছে। কোনফালেদি সোমালে গম নাপায়। এতিয়া আমি অকণমান খুৰুঙা এটা পাইছোঁ, হেৰি দেখুৱাইছোঁ আমি, এই থানাৰ যিটো আৰক্ষী মহোদয় আহিছে তেখেতক দেখুৱাইছোঁ। আৰক্ষী বৰ্তমান আছে ছাৰ, মানে নিৰীক্ষণ কৰি আছে। দেউতাক মোবাইল এটা লাগে দিবলৈ গৈছিল, গৈ আহি ল'ৰাটোৰ এডমিশ্যন ফিজ দিব লাগে, 10 শ্ৰেণীত পইচা দি তাই তাইৰ কিতাপ পত্ৰবোৰ আনিব লাগে, তাত লৈ বিয়া এখন আছিলে, মানে খবৰ লৈ বোলো দিনতে আহিম আৰু, ভাবা নাই ন এনেকুৱা হ'ব বুলি। সদায় মই স্কুললৈ এনেকে গৈয়ে থাকোঁ। কি কি নিলে এতিয়া? মোৰ এতিয়া সোণৰ আঙুঠি 5টা নিছে, সোণৰ চেইন এটা নিছে, টকা 22,000 মান আনিছিলোঁ, ল'ৰাক এডমিশ্যন দিব লাগে বুলি আনি থৈছিলোঁ, কিনি নিলে আৰু তাৰ বাদে মই একো চোৱা গৈ নাই। খাটোৱাল পুলিচ এতিয়ালৈকে আহি পোৱাই নাই নেকি? নাই পোৱাহি, মইতো গম পাইছোঁ, কোনোবাই খবৰ দি আছে, কোনোবাই খবৰ দিছে বুলি এতিয়ালৈকে অহা নাই, মই নাজানো। মই তাকো মই ঠিকেই ক'ব নোৱাৰোঁ। সি ল'ৰা আহি 3টামানত পাইছেহি নেকি, সি কলেজৰ পৰা আহি তাৰপিছতে সি ফোন কৰিছে, এমা এনেকুৱা হৈছে, আমি 3:30 মানত গম পাইছোঁ আৰু কথাটো। আজি চুৰিকাণ্ড হৈছে নহয় জানো? হয়, আজি মানে এইটো ভাবিব নোৱাৰা এটা ঘটনা হৈছে। আমি সদায় এনেদৰে এৰি থৈ যাওঁ, আমি দুইজনী স্কুলত কৰোঁ শিক্ষকতা। আজি বিশেষ কাৰণে মই স্কুললৈ যোৱা নাছিলোঁ, মোৰ এটা এফালে যাব লগা আছিল দেউতাৰ ওচৰলৈ, মই দেউতাৰ ওচৰলৈ গৈছিলোঁ। ঘৰত কোনো নাছিলে? ঘৰত আজি কোনো নাছিলে, দিনেও নাথাকে, কিন্তু আজি মানে কোনো নাছিলে, নথকাৰ সুবিধাটোকে লৈ পেলাই চুৰে। কি কিনিলে আপোনালোকৰ? মই এতিয়া বিশেষকৈ গম পোৱা নাই, কিন্তু মই যিখিনি খোলা আছে, মোৰ যিখিনি মানে অদৰকাৰী মানে কিনা সেই বস্তুখিনি আছে, বাকী মোৰ সোণৰ চেইন এডাল, আঙুঠি 5টা আৰু সোণৰ ফুলিৰ দুযোৰ, কাণফুল দুযোৰ, সেই দুযোৰ নিছে। আৰু মই কেছ মানে ল'ৰাৰ এডমিশ্যনৰ কাৰণে আৰু তাইৰ ঘৰ ভাড়া দিব লাগে, তাৰ কাৰণে পইচা অলপ থৈ দিয়া আছিল ভিতৰত, সেইখিনি মানে মই কালিলৈ দিলোঁহেঁতেন, আজি পাছবুকখন দিবলৈ পাহৰি গ'লোঁ, যদি কালিলৈ দিলোঁহেঁতেন তাৰ কাৰণে আনি থৈছিলোঁ, সেই বস্তুখিনি মই দেখা নাই। তাৰ বাদে আৰু কিবা হৈছে নেকি মই ভিতৰত চুব দিয়া নাই, মোক দেখাব পোৱা নাই। কোনফালেদি সোমাইছে চোৰ গম পাইছে নেকি? চোৰটো মানে আমি বান্দৰা, সেইকাৰণে ইফালে বৰঠাঙৰ তলেদি কাঠ আৰু বাঁহ দি পেলাই বাটটো বন্ধ কৰি থৈছিলোঁ। এতিয়া মই গৈ পেলাই দেখিছোঁ সেইফালে এচটা কাঠ হেৰুৱাই তাদি সোমাই এচি বৰ্ড ভাঙি, 2টা ৰুমত এচি বৰ্ড ভাঙিছে, ভাঙি পেলাই নিশ্চয় সোমাইছে, কাৰণ পাকঘৰৰ যিটো তলা মই মাৰি থৈ গৈছোঁ, সেই তলাটো আনি পেলাই বিচনাৰ ওপৰত থৈ দিছে, আমাৰ বেডৰুমৰ বিচনাৰ ওপৰত থৈ দিয়া আছে, আৰু বাকী গোটেই বস্তু বিচনা চিচনা থান বান কৰি। কোন থানাৰ অন্তৰ্গত এইটো? আমি খাটোৱাল থানাৰ অন্তৰ্গত। আৰু কেই মাত্ৰ আহি উপস্থিত। জেগাখনৰ নামটো কি? সূতাৰ ডেকাচুক বুলি কয়। নিউজ এক্স ৰিপৰ্ট, নিউজ দা আসাম।